Hello everyone, welcome to Study Insight. পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ষ্টাডি ইনচাইটলৈ। আৰু আজি আমি ডিছকাছ কৰিম ইম্পৰ্টেণ্ট জেনেৰেল নলেজ আৰু এই জেনেৰেল নলেজবোৰ ৰিলেটেড টু ছায়েন্স এণ্ড টেক এণ্ড নৰ্মেল জেনেৰেল নলেজ। আমি এই ভিডিঅ'টো দুটা পাৰ্টত ডিছকাছ কৰিম। প্ৰথম পাৰ্টটো হ'ব ছায়েন্স এণ্ড টেক আৰু ছেকেণ্ড পাৰ্টটো হ'ব জেনেৰেল নলেজ। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত যদি আপোনালোকে আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছবোৰ ফ'ল' নাই কৰা তেতিয়াহ'লে ফ'ল' কৰি ল'ব পাৰে। আৰু আপোনালোকে যদি মোৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব বিচাৰে তেতিয়াহ'লে এইটো মোৰ ফেচবুক পেজ আইডি, তাতে গৈ মেলি আপোনালোকে মোৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। আৰু এইটো পেজত মই বিভিন্ন এক্সামছৰ আপডেট আৰু কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড আপডেট দি থাকোঁ। চ' ফাৰ্ষ্ট পাৰ্টটো আমি ডিছকাছ কৰিম, এইটো হ'ব ছায়েন্স এণ্ড টেকন'লজি। আমি ছায়েন্স এণ্ড টেকৰ আটাইতকৈ ইম্পৰ্টেণ্ট 10টা কুৱেশ্যনছ ডিছকাছ কৰিম। চ' ফাৰ্ষ্ট কুৱেশ্যন, দ্য টোটেল ছাম অফ নিউট্ৰনছ এণ্ড প্ৰটনছ ইন দ্য নিউক্লিয়াছ ইজ কল্ড, আৰু উত্তৰটো হ'ল মাছ নাম্বাৰ। এটা নিউক্লিয়াছৰ ভিতৰত গোটেইখিনি নিউট্ৰনছ আৰু প্ৰটনছৰ নাম্বাৰটো কোৱা হয় মাছ নাম্বাৰ। নেক্সট কুৱেশ্যন, দ্য ফাংচন অফ চিমেণ্ট ইন দ্য মেছনৰী ইজ বেছড অন দ্য ফিনমিনন অফ, আৰু উত্তৰটো হ'ল এডহেশ্যন। নেক্সট কুৱেশ্যন, ইমেজ ফৰ্মড অন দ্য ৰেটিনা অফ দ্য আই ইজ, আমাৰ চকুৰ ৰেটিনাত যোনটো ইমেজ ফৰ্ম হয় এইটো কি হয়, আৰু উত্তৰটো হ'ল ৰিয়েল এণ্ড ইনভাৰ্টেড। নেক্সট কুৱেশ্যন, এ কেমিকেল ৰিয়েকশ্যন দেট টেক্স প্লেচ উইথ দ্য ইভলিউশ্যন অফ হিট ইজ কল্ড, আৰু উত্তৰটো হ'ল এক্সথাৰ্মিক ৰিয়েকশ্যন। নেক্সট কুৱেশ্যন, জিঞ্জাৰ ইজ এ ষ্টেম এণ্ড নট এ ৰুট বিকজ, জিঞ্জাৰ মানে আদা, সেইটো এটা ষ্টেম হয়, এইটো ৰুট নহয়, মানে গছৰ গুৰিটো নহয়, কিয়, আৰু উত্তৰটো হ'ল ইট হেজ নডছ এণ্ড ইণ্টাৰনডছ। নেক্সট কুৱেশ্যন, দ্য মোষ্ট এবাণ্ডেণ্ট নেচাৰেল এনিমেল প্ৰটিন ইজ, আৰু উত্তৰটো হ'ল কলাজেন। নেক্সট কুৱেশ্যন, দ্য মেটেৰিয়েল ইউজড ফৰ ব্লিচিং পেপাৰ পাল্প ইজ, আৰু উত্তৰটো হ'ল ছ'ডিয়াম হাইপ'ক্লৰাইড। নেক্সট কুৱেশ্যন, এইডছ আমাৰ বডিক কোনটো প্ৰাইমাৰী ছিষ্টেমক এফেক্ট কৰে, আৰু উত্তৰটো হ'ল ইমিউন ছিষ্টেম অফ দ্য বডি, আমাৰ ইমিউন ছিষ্টেমটো ইফেক্ট কৰে। নেক্সট কুৱেশ্যন, গেছহল ইজ এ কম্বিনেশ্যন অফ গেছলিন এণ্ড, গেছহলটো কম্বিনেশ্যন অফ গেছলিন আৰু কি বস্তুৰ, আৰু উত্তৰটো হ'ল ইথাইল এলকহল। নেক্সট কুৱেশ্যন, দ্য ইলেক্ট্ৰমেগনেটিক ৱেভ দেট হেজ দ্য হায়েষ্ট ফ্ৰিকুৱেঞ্চি ইজ, এটা ইলেক্ট্ৰমেগনেটিক ৱেভ যোনটোৰ হায়েষ্ট ফ্ৰিকুৱেঞ্চি আছে তাক কি কোৱা হয়, তাক কোৱা হয় কছমিক ৰেজ। চ' দ্য নেক্সট পাৰ্ট ইজ জেনেৰেল নলেজ, আৰু এইটো পাৰ্টত আমি বেছিক জেনেৰেল নলেজটো কভাৰ কৰিম, আৰু তাৰে ভিতৰত আমি 10টা আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ্ছ ডিছকাছ কৰিম। চ' দ্য ফাৰ্ষ্ট কুৱেশ্যন, হায়াৰ এণ্ড ফায়াৰ ইজ দ্য পলিচি অফ, হায়াৰ এণ্ড ফায়াৰ এইটো কিহৰ পলিচি, আৰু উত্তৰটো হ'ল কেপিটেলিজিম, কেপিটেলিজিমৰ পলিচি হয় হায়াৰ এণ্ড ফায়াৰ। নেক্সট কুৱেশ্যন, মাছু, দাংলি এণ্ড ঝালি আৰ ফৰ্মছ অফ ফ্লক ডেন্সেছ অফ, মাছু, দাংলি আৰু ঝালি এইটো কোনটো ষ্টেটৰ ফ্লক ডেন্স হয়, আৰু উত্তৰটো হ'ল হিমাচল প্ৰদেশ। নেক্সট কুৱেশ্যন, দ্য ছান টেম্পল নোন ফৰ ইটছ ফেবুলাছ আৰ্কিটেক্সাৰ ইজ লোকেটেড এট, ছান টেম্পল কোনটো ষ্টেটত আছে, আৰু উত্তৰটো হ'ল উৰিষ্যা, কোনাৰ্ক। নেক্সট কুৱেশ্যন, দ্য টাৰ্ম অফ এ নন পাৰ্মানেণ্ট মেম্বাৰ অফ দ্য ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিল, আমি সকলোৱে জানো ইউনাইটেড নেশ্যনছত 5টা পাৰ্মানেণ্ট মেম্বাৰ আছে আৰু 10টা নন পাৰ্মানেণ্ট মেম্বাৰ, আৰু 10টা নন পাৰ্মানেণ্ট মেম্বাৰৰ কিমান বছৰৰ টাৰ্ম থাকে, আৰু উত্তৰটো হ'ল 2 বছৰ, মানে এটা নন পাৰ্মানেণ্ট মেম্বাৰ 2 বছৰৰ টাৰ্মৰ কাৰণেহে ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলত থাকিব পাৰে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ ভুটান মুভমেণ্ট ইন ইণ্ডিয়া, ভুটান মুভমেণ্টৰ ফাউণ্ডাৰ কোন আছিল ইণ্ডিয়াত, আৰু উত্তৰটো হ'ল বিনোবা ভাৱে, আচাৰ্য বিনোবা ভাৱে। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড ৰিফিউজি ডে ইজ অবজাৰ্ভড অন, ৱৰ্ল্ড ৰিফিউজি ডে কোনদিনা অবজাৰ্ভ কৰা হয়, আৰু উত্তৰটো হ'ল June 20। নেক্সট কুৱেশ্যন, দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰাম ইজ লোকেটেড ইন, ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰামৰ হেডকোৱাৰ্টাৰ কোনডোখৰত আছে, আৰু উত্তৰটো হ'ল নিউয়ৰ্ক। নেক্সট কুৱেশ্যন, 4 বিটছ ইন এ কম্পিউটাৰ মেমৰি ইজ ইকুৱেল টু, আৰু উত্তৰটো হ'ল নিব্বল, 1 নিব্বল ইজ ইকুৱেল টু 4 বিটছ। নেক্সট কুৱেশ্যন, অৰিজিন অফ স্পিচিছ ইজ এ বুক ৰিটেন বাই, আৰু উত্তৰটো হ'ল ডাৰউইন, ডাৰউইনে লিখিছিল এই বুকটোৰ নাম হ'ল অৰিজিন অফ স্পিচিছ। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ৰিচ দ্য ছাউথ পোল, প্ৰথম ব্যক্তি কোন আছিল যোনে ছাউথ পোলটো ৰিচ কৰিছিল, আৰু উত্তৰটো হ'ল এমাণ্ডছেন। চ' এই ভিডিঅ'টো ইয়াতে সামৰিম, আশা কৰি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, যদি ভাল লাগিছে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়ৰ ডে, হেপী লাৰ্ণিং, গড ব্লেছ ইউ অল।